মাধমার আপুনি আৰু কিমান করৰ বোজাত ভাৰাক্ৰান্ত হ'ব এতিয়াৰে পৰা বিহু পাতিলেও আপুনি দিব লাগিব কৰ বিহু পাতিবলৈ অনুমতিৰ নামত আপুনি 300 টকাৰ মাছুল আদায় দিব লাগিব চৰকাৰক সাংস্কৃতিক অনুষ্ঠানৰ অনুমতিৰ বাবে 300 টকাৰ মাছুল এই মুহূৰ্তত এই তালিকা আপোনালোকৰ বাবে আগবঢ়াইছো পূৰ্বৰে পৰা বহাল থকা কিছু কিছু ক্ষেত্ৰত কৰৰ পৰিমাণ বৃদ্ধি কৰা হৈছে বা এই নিয়মৰ সংশোধন কৰা হৈছে আৰু তাৰ লগতে আন কিছু নতুন নতুন শিতান ইয়াত সংযোজন কৰা হৈছে বাতৰনাত সজাগতা ৰেলীৰ বাবদ আপুনি দিব লাগিব 500 টকা ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ বাবে 25,000 টকাৰ কৰ আদায় দিব লাগিব চৰকাৰক পেট্ৰল পাম্প গেছ এজেন্সিৰ অনুমতিৰ মাচুল হ'ব 10,000 টকা ভাড়াঘৰ পিজি ভেৰিফিকেশ্যনৰ বাবদ 300 টকাৰ কৰ ঘৰত বন কৰা লোকৰ ভেৰিফিকেশ্যনৰ বাবে 300 টকাৰ কৰ আৰোপ কৰা হৈছে আতচবাজিৰ অস্থায়ী বিপণীৰ বাবে 2,000 টকা অসম আৰক্ষীৰ সেৱা পৰ্টেলৰ জৰিয়তে আদায় দিব লাগিব এই মাচুল আমি জনাইছোঁ বিহু পাতিবলৈ 300 টকাৰ মাচুল আপুনি আদায় দিব লাগিব সাংস্কৃতিক অনুষ্ঠানৰ বাবদ 300 টকাৰ মাচুল ৰাজনৈতিক সমদল সভা সমিতিৰ বাবে 2,000 টকা খেল ধেমালি অনুষ্ঠানৰ বাবে 2,000 টকা বাতৰ নাট সজাগতা ৰেলী বাইক ৰেলীৰ অনুমতিৰ বাবে 500 টকা বাণিজ্য মেলা খাদ্য মেলা এক্সপ'ৰ অনুমতিৰ বাবে 5,000 টকা পেট্ৰল পাম্প গেছ এজেঞ্চিৰ অনুমতিৰ বাবে 10,000 টকা ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতিৰ মাচুল হ'ব 25,000 টকা গুৱাহাটীত ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতিৰ মাচুল হ'ব 50,000 টকা ব্যক্তিগত খণ্ডত নিয়োগ ভেৰিফিকেশ্যনৰ বাবে 300 টকা ভাড়াঘৰ পিজি ভেৰিফিকেশ্যনৰ বাবে 300 টকা ঘৰৰ বন কৰা লোকৰ ভেৰিফিকেশ্যনৰ বাবে 300 টকা থিয়েটাৰ প্ৰদৰ্শনীৰ অনুমতিৰ বাবে 5,000 টকা কোনো ঠাইত ড্ৰোন উৰুৱাবলৈ অনুমতিৰ বাবদ আপুনি দিব লাগিব 3,000 টকা থিয়েটাৰ পাতিবলৈ আয়োজক কমিটিয়ে দিব লাগিব 5,000 টকা সকলো ধৰণৰ খেলৰ অনুমতিৰ নামত 2,000 টকা বাইক ৰেলী কাৰ ৰেলীৰ অনুমতিৰ বাবে 2,000 টকা রাজ্য সরকারের ধারর পরিমাণ হল বর্তমান প্রায় 1.5 লাখ কোটি টাকা রাজকোষ উদং হয়েছে তলি উদং হয়েছে আর যার জোড়া তাপলি মারিবর বাবে এটা এনেদরে করর বোঝা জাপি দিয়া হয়েছে সর্বসাধারণের উপর অবশ্যই এই করর মেয়ের পেছর পর রেহাই দিয়া হয়েছে পূজা ধর্মীয় শোভাযাত্রা ধর্মীয় অনুষ্ঠান পূজা ধর্মীয় শোভাযাত্রা বা ধর্মীয় অনুষ্ঠানের ক্ষেত্র মাচুল নালাগে আতসবাজির অস্থায়ী বিপণীর বাবে 2,000 টাকা সাময়িক সুরার বারর অনুমতির বাবদ 5,000 টাকার কর উল্লেখযোগ্য যে এই সকল কর অসম আরক্ষীর সেবা পোর্টেলের জড়িয়ে আদায় দিব লাগিব পূর্বে ইয়ার অধিকাংশ কর সরকারক আদায় দিয়া হয়েছিল যদিও এতিয়া পুনৰ সংশোধন করা হয়েছে আর করার পরিমাণ বৃদ্ধি করা হয়েছে হিন্দীত এঘাৰ কথা আছে আ বেল মুজে মাৰ আমাৰ ৰাইজৰ এতিয়া এনেকুৱা অৱস্থা হৈছে আমি সমৰ্থন কৰোঁতে কৰোঁতে এফালৰ পৰা মূৰৰ পৰা চৰকাৰখনে আমাক গল চেপা দি আহিছে আজি কেইদিনমানৰ আগত বিহু পাতিলে বিহুত আমাৰ বিহু পাতি পেলাই সকলোকে হিতাধিকাৰী সজালে দুৰ্গা পূজাত 10,000কৈ চেক দিলে আমি যেতিয়া কথাবিলাক কওঁ মানুহে তেতিয়া ভাবে যে এওঁলোকে অনবৰত নিগেটিভ কথাবিলাক কয় দুৰ্গা পূজাৰ 10,000 চেক দিয়াৰ পিছদিনাখনৰ পৰা 80 টকাকৈ পিঁয়াজত দাম বৃদ্ধি কৰিবলগীয়া হ'ল এতিয়া ৰাসৰ কথা 1900 ৰাসত তেওঁলোকে 25,000কৈ টকা দিব সাংস্কৃতিক সমদল অনুষ্ঠান বিহু অনুষ্ঠান আদিৰ অনুমতিৰ বাবে 300 টকাকৈ দিব লাগিব ৰাজনৈতিক ৰেলী অনুষ্ঠান সভা অনুমতিৰ বাবে 2,000 টকাকৈ দিব লাগিব আমি যিবিলাক ৰাজনৈতিক ৰেলী পাতোঁ এতিয়া সেইবিলাকৰ 2,000 টকাকৈ দিব লাগিব সকলো ধৰণৰ খেল ধেমালি অনুষ্ঠানৰ অনুমতিৰ বাবে 2,000 টকা দিব লাগিব এতিয়া আকৌ খেল আৰু সাংস্কৃতিক মহোৎসৱৰ কথা তেওঁলোকে খুব কয় কিন্তু এতিয়া গাঁৱতো যদি আপুনি খেল এখন পাতে 2,000 টকাকৈ অনুমতিৰ কাৰণে দিব লাগিব ইণ্টাৰেষ্টিং কথা বাতৰ নাট সজাগতা ৰেলী অনুষ্ঠান অনুমতিৰ বাবে 500 টকা ক'ৰবাত শুনিছেনে চৰকাৰৰ কথাটোৱে হৈছে সজাগতা কৰাটো চৰকাৰে নজনা কথাবিলাকৰ প্ৰতি ৰাইজক সজাগ কৰাটো চৰকাৰৰ এটা নৈতিক দায়িত্ব এতিয়া বাতৰ নাট কি কাৰণত কৰে যে মানুহক এটা মটিভেশ্যনেল কাউন্সিলিং কৰিবৰ কাৰণে এইবিলাক কৰিবলগীয়া হ'লেও চৰকাৰে এতিয়া সজাগতাটো চৰকাৰে ফ্ৰীকে কৰাব লাগে এতিয়া সজাগতা কৰিবলগীয়া হ'লে আপুনি এই আস্ফালন কৰা হিমন্ত বিশ্ব শৰ্মাক 200 টকাকৈ আপোনালোকে 500 টকাকৈ আপোনালোকে টেক্স দিব লাগিব পাৰ্মিশ্যনৰ কাৰণে কাৰণ চৰকাৰখন ঘাৰত ইমানলৈকে পুত গৈছে গতিকে মই এটা কথা কৈছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনালোকৰ এই আস্ফালনবিলাকৰ ওপৰত আৰু আপোনালোকে লগোৱা এই টেক্সবিলাকৰ ওপৰত পুতৌজন্মাই নহয় বৰ হাঁহি উঠিছে